বাক্সাৰ বৰবৰী আঞ্চলিক বাথৌ মন্দিৰত মঙলবাৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন পালন কৰা হয়। ভাৰতীয় জনতা যুৱ মৰ্চাৰ অসম প্ৰদেশৰ উদ্যোগত আৰু বাক্সা জিলা বিজেপিৰ যুৱ মৰ্চাৰ সহযোগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন পালন কৰা হয়। জন্মদিন উপলক্ষে বৰবৰী আঞ্চলিক বাথৌ মন্দিৰত বিজেপিৰ কৰ্মকৰ্তাসকলে 1000 গছি চাকি জ্বলাই জন্মদিন পালন কৰে। এই অনুষ্ঠানত বিজেপিৰ বাক্সা জিলাৰ সভাপতি শৰৎ শৰ্মা, বাক্সা জিলা যুৱ মৰ্চাৰ সভাপতি অঞ্জন ডেকা, উপসভাপতি বীৰজ্যোতি সিং ব্ৰহ্ম, নবমেধি আদিকে ধৰি দলৰ কৰ্মকৰ্তাসকল উপস্থিত থাকে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আমাৰ জন্মদিনটো আমি বাক্সা জিলা যুৱ মৰ্চাই অতি উলহ মালহেৰে পালন কৰিছোঁ। তেখেতৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি আমি বৰবৰী বাথৌ থানত তেখেতৰ হকে আমি 1000 বন্তি প্ৰজ্বলন কৰিছোঁ আৰু ইয়াৰ আমাৰ সমূহ বাক্সা জিলাৰ যুৱ মৰ্চাৰ কাৰ্যকৰ্তা আহি ইয়াত উপস্থিত হৈ সকলোৱে ইয়াত সহযোগ কৰিছে। বাক্সাৰ পৰা নিৰণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিচ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।